বিকিষ্ট নাগরিক সকল আপোনালোকৰ মাজৰ বহুকেইজন শিক্ষাবিদ মই ইতিমধ্যে কন্টেক্টৰ কাৰণে হলো উপৰুৱাকে চিনাকি হৈছো অভিভাৱক অভিভাৱিকা সকল আৰু আটাইতকৈ মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰী সকল ছাত্ৰ-ছাত্ৰী সকল তেওঁলোকৰ সহজাত প্ৰাণচাঞ্চল দৰে পৰিৱেশটো উপভোগ কৰাত ব্যস্ত আৰু এইখিনি কথাই মোৰ মাতৃদেৱীয়ে আচলতে কৈ গৈছে যে প্ৰত্যেকে আমি এটা প্ৰবৃত্তিলৈ জন্মগ্ৰহণ কৰোঁ আৰু সেই প্ৰবৃত্তিটোৰ প্ৰাকৃতিক বিকাশেই হৈছে শিক্ষা গতিকে শিক্ষা কোনো প্ৰদানৰ বস্তু নহয় এইটো বিদ্যাৰ্থীজনৰ কাৰণে শিক্ষা আহৰণৰ বস্তু তেওঁ নিজৰ প্ৰবৃত্তি অনুযায়ী বিদ্যা আহৰণ কৰিব আমি যদি সমাজে তেনে এটা পৰিৱেশ ৰচনা কৰিব পাৰোঁ সেয়াই হৈছে সমাজৰ সাৰ্থকতা কিন্তু আজি কথা বতৰাবিলাক ঠিক তেনেধৰণৰ হৈ থকা নাই পিতৃ মাতৃৰ অভিভাৱক অভিভাৱিকাৰ ছাত্ৰ ছাত্ৰীসকলৰ বা ল'ৰা ছোৱালীৰ ওপৰত তেওঁলোকৰ যথেষ্ট আশা প্ৰত্যাশা থাকে ডাক্তৰ হ'ব ইঞ্জিনিয়াৰ হ'ব নতুবা এ চি এছ বা আই এছ বিষয়া হ'ব মই দেখিছোঁ এই তিনিটাই বৰ্তমানৰ যিটো আজি এইবাৰ আহি মোৰ অনুভৱ হৈছে যে পৃথিৱীত এই তিনিটাৰ বাহিৰে আৰু একো বৃত্তি নাই এই তিনিটাৰে কিবা এটা হ'ব লাগিব এনেধৰণৰ কথা আচলতে নাই আজি মই এই ভিতৰুৱা অঞ্চলৰ যিটো মোৰ মাতৃদেৱীয়েও যিটো কথা অনুভৱ কৰিছে শেষৰ ফালে অকপটভাৱে তেওঁ যিটো কৈছে যে মই উলকিত হৈছোঁ আচলতে এই বৰপাম শিশু বিদ্যালয়ৰ তেওঁলোকৰ শিক্ষক শিক্ষয়িত্ৰীসকলে কি যাদু কৰিছে মই নাজানো কিন্তু তেওঁলোকে যি কৰিছে তেওঁলোকে একেবাৰে উচিত কাম কৰিছে ল'ৰা ছোৱালীখিনিৰ যিটো স্বাভাৱিক তেওঁলোকৰ প্ৰাণচাঞ্চল্য তেওঁলোকৰ ভিতৰত থকা প্ৰতিভা আজি নাই কমেও মই চাৰিটা পাঁচটা আমি তেওঁলোকে মঞ্চস্থ কৰা তেওঁলোকৰ নৃত্য গীত আমি দেখিবলৈ পালোঁ এজাক ল'ৰা ছোৱালী প্ৰায় প্ৰতিজন ল'ৰা ছোৱালীয়ে সম্ভৱতঃ আজি এই তেওঁলোকে এটা নহয় এটা এটা তেওঁলোকে তেওঁলোকৰ অনুষ্ঠান পৰিৱেশনত ভাগ লৈছে ই খুব সৰু কথা নহয় আমি কেতিয়াবা আমাৰ মহত্ব আমি বুজি নাপাওঁ আমি কি কাম আমি ভাল কৰিছোঁ কোন দিশত আমি আগবাঢ়ি যাব লাগিব আমাক কিছুমান অতিৰিক্ত চিন্তা ভাবনাই বা হেঁচা কিছুমানে আমাৰ উদ্যোক্তাসকলকো আমাক কেতিয়াবা অকণমান যেন ডি ৰেইল কৰে মোৰ তেনেকুৱা ভাৱ হয় আজি মোৰ আহি ইয়াত এনেকুৱা অনুভৱ হৈছে যে এই উদ্যোগৰ সঞ্চালক বৰদলৈ দীপেন বৰদলৈ ডাঙৰীয়া আৰু ৰিপুঞ্জয় যি মোৰ ভাতৃ প্ৰতিভি মোক খুৰা বুলি মাতে মই ইমানো বয়সীয়া হোৱা নাই তথাপিতো তাক মই এলাও কৰিছোঁ যে তুমি মোক খুৰা বুলিয়েই মাতা যি নহওক তেওঁলোকে এই যিটো শিশু কানন যিটো আমাৰ আচলতে বিদ্যালয় পতাৰ কোনো ধৰণৰ আমাৰ উদ্দেশ্য নাছিলে আমি আচলতে শিশু কানন কৰিব খুজিছিলোঁ যাতে ইংৰাজী মাধ্যমৰ আগ্ৰাসনৰ পৰা একেবাৰে প্ৰথম পৰ্যায়ত তিনি বছৰৰ পৰাই ল'ৰা ছোৱালীখিনিক ইংৰাজী আগ্ৰাসন কৰিব সেইটো ৰোধ কৰাটোহে মোৰ একেবাৰে মই যদি কওঁ আজিও সেইটোহে মোৰ অন্তৰৰ কামনা ক্লাছ ফাইভ পাব ছিক্স পাব বহুত বিভিন্ন স্কুল আছে যি পঢ়ে যি ভাষাৰে শিক্ষা লয় তাকেই লওক কিন্তু মাতৃভাষা তিনি বছৰৰ পৰা আন বছৰলৈ মাতৃভাষাত শিক্ষা গ্ৰহণ এজন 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 শিশুৰ জন্মগত অধিকাৰ সেই অধিকাৰৰ পৰা আজি আমি আমাৰ শিশুসকলক বঞ্চিত কৰি আহিছোঁ সমাজ হিচাপে আমি বঞ্চিত কৰি আহিছোঁ যিটো কোনো পক্ষেই মানি ল'ব নোৱাৰি মই বেছি দীঘলীয়া নকৰোঁ কিন্তু মই কেইটামান কথা খুব সংক্ষেপে মই কেৱল ইংগিতহে মই দি যাম মই এইটো ইংগিত প্ৰদান কৰিছোঁ যে ৰিপুঞ্জয়ে এতিয়া কি উদ্যোগ ল'ব লাগে এই অঞ্চলত তেওঁ শিশু কানন গঢ়ি তুলিব লাগে দহখন পোন্ধৰখন বিছখন পঞ্চাছ মাইল ৰেডিয়াছ কাভাৰ কৰি তেওঁ যিটো ফৰ্মুলা ইয়াতে ব্যৱহাৰ কৰিছে সেই ফৰ্মুলাটো তেওঁ বিলাই দিব লাগে তেওঁ নিজে জড়িত হৈ হওক বন্ধু বান্ধৱ আন কোনো শিক্ষা ক্ষেত্ৰত উদ্যোগী যিসকল লোক আছে তেওঁলোকক অনুপ্ৰাণিত কৰি হওক এই শিশু কানন তেওঁ যদি দৰ্শন কৰিব পাৰে মই ক'ম যে তেওঁৰ জীৱনৰ এই প্ৰথম তেওঁৰ কৰ্মজীৱনৰ এই সময়ছোৱাত এয়াই হ'ব তেওঁৰ আটাইতকৈ বৃহৎ সফলতা কিছুমান কাম অতি দূৰো আমাৰ